নমস্কাৰ বন্ধু বান্ধৱীসকল, মহিলাসকলৰ কাৰণে বহুত ভাল খবৰ। অসম চৰকাৰৰ আইদেউ সুন্দিকৈ সন্মিল মহিলা সন্মিলন আঁচনিৰ অধীনত প্ৰতি মাহে 300 টকাকৈ একাউণ্টত সোমাব মহিলাসকলৰ। কোন কোন মহিলাই এই টকাখিনি পাব, কেনেকৈ আবেদন কৰিব, কি কি জমা দিব লাগিব, ক'ত জমা দিব লাগিব, আবেদন কৰিবলৈ অন্তিম তাৰিখ কেতিয়া, কেনেকৈ পাব এই আঁচনিৰ ধন, আৰু স্কুল কলেজত যোৱা ছাত্ৰ ছাত্ৰীসকলে প্ৰতি দিনে 100 টকাকৈ পাব, এই সকলোখিনি তথ্য এই ভিডিঅ'টোত দি দিম। ভিডিঅ'টো স্কিপ নকৰিব, একেবাৰে শেষলৈ চাই থাকিব। আৰু যদি আমাৰ চেনেলটো তেতিয়ালৈকে নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। অসম চৰকাৰৰ আইদেউ সুন্দিকৈ মহিলা সন্মিলনৰ আঁচনি প্ৰতি মাহে একাউণ্টত সোমাব 300 টকা, বেংক একাউণ্টত পোনপটীয়াকৈ সোমাব এই ধন। অবিবাহিত, বিবাহ বিচ্ছেদ হোৱা, অকলশৰীয়াকৈ থকা মহিলাক লৈ এই পেঞ্চন চৰকাৰলৈ আগবঢ়াই দিছে, আৰু প্ৰতি মাহে একাউণ্টত সোমাব 300 টকা, বেংক একাউণ্টত পোনপটীয়াকৈ এই ধন সোমাব, এই টকাখিনি সোমাই যাব। অবিবাহিত, বিবাহ বিচ্ছেদ হোৱা, অকলশৰীয়াকৈ থকা মহিলালৈ এই পেঞ্চন। অসম চৰকাৰ আইদেউ সুন্দিকৈ মহিলা সন্মিলনৰ এই আঁচনি আবেদন পত্ৰ জমা দিয়াৰ শেষ তাৰিখটো হৈছে 18 জানুৱাৰী 2021। 18 জানুৱাৰীৰ আগত আপোনালোকে আবেদন কৰিব লাগিব। আৰু কেনেকৈ আবেদন কৰিব, গাঁও পঞ্চায়ত বা উন্নয়ন খণ্ড পৌৰসভাৰ কাৰ্যালয়ত জমা দিব লাগিব এই আবেদন পত্ৰ, আৰু আবেদন পত্ৰৰ লগত জমা দিব লাগিব নথিসমূহ। নথিসমূহ কি কি লাগিব, পাছপোৰ্ট আকাৰৰ ফটো দিব লাগিব, আৰু দিব লাগিব বেংক একাউণ্টৰ সবিশেষ, বয়সৰ প্ৰমাণপত্ৰও দিব লাগিব, আৰু স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰও দিব লাগিব, আৰু অবিবাহিত মহিলাই দিব লাগিব প্ৰমাণ, আৰু বিবাহ বিচ্ছেদ হোৱা মহিলাই দিব লাগিব ন্যায় প্ৰমাণ, যিসকল মহিলাই ডিভোৰ্চ হৈ গৈছে, ঘৰত বহি আছে, সেইসকলৰ প্ৰমাণ দিব লাগিব, আৰু অকলশৰীয়াকৈ থকা মহিলাসকলে দিব লাগিব প্ৰমাণ, কিয় অকলশৰীয়াকৈ থাকি আছে এই গোটেইখিনি প্ৰমাণ দিব লাগিব। কেনেকৈ পাব এই আঁচনিৰ ধন, বয়স মহিলাসকলৰ বয়স 35 বছৰৰ পৰা 60 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু চৰকাৰী অৰ্ধ চৰকাৰী চৰকাৰী অনুদান পোৱা যিসকল চৰকাৰী পেঞ্চন পাই আছে বা চৰকাৰৰ দৰমহা পাই আছে বা কোনো সংগঠন চৰকাৰৰ লগত জড়িত আছে সেইসকলে নোৱাৰিব, চৰকাৰীয়াল হ'ব নোৱাৰিব, মানে চাকৰিয়াল হ'ব নোৱাৰিব, আৰু চাকৰি চৰকাৰী আঁচনিৰ অধীনত পেঞ্চন পোৱাসকলে দি নালাগিব, যিসকলে পেঞ্চন পাই আছে সেইসকলে নাপাব এই পইচাখিনি, আৰু বছৰীয়াকীয়া আয় 50,000 টকাৰ তলত হ'ব লাগিব, 50,000 টকাৰ তলত হ'ব লাগিব বছৰীয়াকীয়া আয়, আৰু অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব। যিসকল মহিলাই এই আঁচনি আবেদন কৰিব সেইসকল অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব। ৰাজ্যৰ শিক্ষাৰ্থীলৈ বৃহৎ গোহনা, স্কুল কলেজলৈ যোৱা ছাত্ৰীয়ে পাব প্ৰতিদিনৰ ক্লাছৰ বাবদ 100 টকা, আৰু এই নতুন পৰিকল্পনাক লৈ হিমন্ত বিশ্ব শৰ্মাৰ গোহনা, স্নাতক বৰ্ষৰ প্ৰতিগৰাকী শিক্ষাৰ্থীক লৈ 1500 টকা, আৰু জানুৱাৰীৰ শেষ পাগতে একাউণ্টত লাভ কৰিব এই ধন। কিতাপ পত্ৰ কিনিবৰ বাবদ চৰকাৰে যোগান ধৰিব এই ধনৰাশি, আৰু বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীলৈ লাভ কৰিব 2000 টকা, আৰু শিৱসাগৰত হিমন্ত বিশ্ব শৰ্মাই এই বৃহৎ ঘোষণা কৰিছে। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।